কাম কৰিছে, ষ্টেট গভৰ্ণমেণ্ট সৰ্বানন্দ সোণোৱালৰ নেতৃত্বত চৰকাৰ চলি আছে, ভাল ভাল কাম কৰিছে, মানুহৰ আমি কাম কৰিছোঁ, যাৰ কাৰণে ধৰ্ম ভাষা নিৰ্বিশেষে মানুহ ভোট দিছে। এইবাৰ আপুনি চাইছিলে 12টা 1টা বিষয়ত আমি বহুত পিছত আছিলোঁ, তেতিয়াও মই কৈছিলোঁ আমি জিকিম ফাইনেলি, কাৰণ এইফালে আমাৰ ভোট কম আছিলে, যিফালে কাউণ্টিং হৈ আছিলে, আৰু ফাইনেলি আমি জিকিম। আপোনাক ধন্যবাদ জনাই মই যিমান আমাৰ ভাৰতীয় জনতা পাৰ্টিৰ কাৰ্যকৰ্তা আছে, লগত আমাৰ ভোটাৰ আছে, চব মানুহক মই ধন্যবাদ দিছোঁ যে এনেকুৱা ভোট দিছে, এটা ঐতিহাসিক ভোট বুলি মনে কৰিছে, যাৰ জন্য মই ধন্যবাদ আৰু কৃতজ্ঞ জনাইছোঁ। আপুনি কাকে দিবেন? জনতা মেইন এবং জনতায় ভোট দিয়েছে, আমার পার্টির কার্যকর্তা কাজ করেছেন, আমার উপরের যারা কার্যকর্তা সিএম মোদীজি সব এসেছিলেন আমাদের এখানে, এবং সবাই মিলিত প্রচেষ্টা আমরা এই লাভ জয়লাভ আপুনি ভিজিট কৰক প্ৰতিটো নিউজ, আমাৰ ফেচবুক পেজ এনি ইণ্ডিয়া নিউজ ফ'ল' কৰক আৰু ভিজিট কৰক এনি ইণ্ডিয়া নিউজ .com-ত।